নমস্কার আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধব গোস্বামী হঠাৎ একাংশ ব্যক্তিগত হাসপাতালত বন্ধ হৈ পৰিছে আয়ুষ্মান আসনি কোনো জাননি নিদিয়াকৈ একাংশ ব্যক্তিগত হাসপাতালত আয়ুষ্মান আসনি সুবিধা কৰ্তন স্বাস্থ্য বিভাগৰ বঙাইগাঁও জিলাৰ এটা ঘটনাৰ পাছতে পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য Lower Assam Hospital and Research Center of Bondhokuri Dia Hose Ayushman Asuni Kubidha Kiono, Lower Assam Hospital of Sorkari Dibolu as a Dukuti Toka, Bongaigaon Lower Assam and Research Center Oloi, Swasthya Bibhagor Phonor Pisote Bondhokuri Dia Hose Ayushman Asuni Kubidha. Kebol Ekhonei Nohoi, Onyanno Byaktigoto Ekangkho Chikitsalayot Bortoman, Dibolu as a Sorkari Kuti Kuti Toka, Jarfolot Etia Ekangkho Byaktigoto Hospital of Ayushman Asuni Pura Bonchito Hobologia Hose Rugi Hokon. প্রায় এমাহৰ পিছতো পিঞ্জৰাবদ্ধ হোৱা নাই ঢিঙত মুক্ত বিচৰণ কৰি থকা ঢেকিয়াপটিয়া বাঘ বৃহস্পতিবাৰে ঢিঙৰ আঠগাঁও বাঘৰ সন্ধানত 15খন জেসিবি আৰু দুটা হাতীৰে অভিযান চলাব বন বিভাগে তিনি দিনৰ পিছতো সন্ধান উলিয়াব পৰা নাই বিশিষ্ট সংগীত পৰিচালক ৰমেন বৰুৱাৰ নিখোজ বিশিষ্ট সংগীত শিল্পী গৰাকীৰ সন্ধানত পুনৰ ব্ৰহ্মপুত্ৰত অভিযানত নামিছে এনডিআরএফ আৰু এছডিআরএফ হোমবাৰে পুৱাৰে পৰা সন্ধানহীন হৈ আছে ৰমেন বৰুৱা গহপুৰত জাপানিজ এনসেফেলাইটিছত আক্ৰান্ত ৰোগীৰ সংখ্যা 5 জনলৈ বৃদ্ধি জাপানিজ এনসেফেলাইটিছত আক্ৰান্ত 5 জনে শিশু ইয়াৰ 3 টি শিশু বৰ্তমান সুস্থ যদিও 2 টি শিশু এতিয়াও চিকিৎসাধীন এটি শিশুক জিএমচিএইচত আন এটি শিশুক টিএমচিএইচত ভৰ্তি গুৱাহাটীৰ পানী খাইটিত অঘটন হাতীশিলা গণেশ মন্দিৰৰ সমীপত ব্ৰহ্মপুত্ৰত জাপ দিয়ে মদঘৰিয়াৰ বিকাশ বৰ্মন নামৰ এজন যুৱকে নৈত জাপ দিয়াৰ পূৰ্বে কেকবাৰৰ বাবে মাকলৈ ফোন কৰিছিল যুৱকজনে মাজুলী কমলাবাড়ী সিভিল তিনিআলীৰ এটা ভাড়াঘৰত অসাধু চক্ৰৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান দীৰ্ঘদিনে ঘৰটোত অনৈতিক কাৰ্যকলাপ চলি থকাৰ অভিযোগ ভাড়াঘৰত তিনিগৰাকী মহিলাক খোধা পোছা আৰক্ষীৰ ভাড়াঘৰটোত এঘণ্টা ধৰি আৰক্ষীয়ে চলোৱা অভিযানৰ পাছত আৰক্ষীয়ে আটক কৰে মালিক কমলেশ্বৰ বৰাক কমলেশ্বৰ বৰাৰ ভাড়াঘৰটোত দীৰ্ঘদিনৰ পৰা অসামাজিক কাৰ্য চলি থকাৰ গুৰুতৰ অভিযোগ আছিল খোধা পোছাৰ পাছত গৰমূৰ পীতাম্বৰ দেৱ গোস্বামী জিলা চিকিৎসালয়লৈ লৈ যোৱা হয় কমলেশ্বৰ বৰাক হাজুৰ দদৰাত আৰক্ষীয়ে খেদি খেদি আটক কৰিলে 2 লক্ষাধিক মূল্যৰ ড্ৰাগছসহ সৰবৰাহকাৰীক গুৱাহাটী অভিমুখে গৈ থকা বলেৰো বাহনত অভিযান চলাই আৰক্ষীয়ে আটক কৰে মনোৱাৰা বেগম আৰু ৰাজু আলী নামৰ 2 সৰবৰাহকাৰীক আটকাধীন 2ৰে ঘৰ ঘগাত বিলাসীপাৰাৰ প্ৰেমিকৰ হাতত প্ৰাণ গ'ল প্ৰেমিকাৰ চুৱাপাতা চতুৰ্থ খণ্ড গাঁৱৰ শেখপাৰাত সংঘটিত হয় চাঞ্চল্যকৰ ঘটনা ভণ্ড প্ৰেমিক ফজৰ আলীক আটক আৰক্ষীৰ প্ৰেমিকাক পুৰণিৰে মেৰিয়াই হত্যা কৰা বুলি স্বীকাৰ ফজৰ নলবাৰীৰ মুকালমুৱাৰ বৰতলাত মানৱতাক ভুল লুণ্ঠিত কৰা ঘটনা প্ৰায় 3 দিন ধৰি নিজ গৃহতে অকলশৰে পৰি থাকিল এগৰাকী বৃদ্ধাৰ মৃতদেহ কিছুদিন পূৰ্বে পৰি আঘাত পাই সজ্জাগত হৈ আছিল দেৱজানী ডেকা নামৰ অশীতিপ্ৰিয় মহিলাগৰাকী সন্তান নথকা মহিলাগৰাকীৰ নিকটাত্মীয় কোনো খবৰ লোৱা নাছিল বুলি অভিযোগ স্থানীয় লোকৰ অৱহেলিত হৈ মহিলাগৰাকীৰ নিজ গৃহতে মৃত্যুৰ পিছতো মহিলাগৰাকীৰ মৃতদেহ প্ৰায় 3 দিন ধৰি পৰি থাকিল নিজ গৃহতে শদিয়াৰ 115 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ৰাজ গীত স্কুলৰ সমীপত ভয়ংকৰ দুৰ্ঘটনা বলেৰো পিকআপ আৰু টমটমৰ মাজত হোৱা সংঘৰ্ষত থিতাতে নিহত এজন 10ম শ্ৰেণীৰ ছাত্ৰ টিউচনৰ বাবে সহপাঠীৰ সৈতে টমটমেৰে গৈ আছিল ছাত্ৰজন দৰঙৰ সাতোলা নৈত অঘটন নৈত পৰি নিখোজ বৰদলগুৰিৰ কবি চুবাৰ 8ম শ্ৰেণীৰ ছাত্ৰ নজৰুল ইছলাম দুপৰীয়া সমনীয়াৰ সৈতে নদীৰ পাৰলৈ ফুৰিবলৈ গৈ নদীত নামিছিল 14বছৰীয়া কিশোৰজন শদিয়াৰ পাগলাম গাঁৱত শোকাবহ ঘটনা কুন্দিল নদীত গা ধুবলৈ গৈ নিখোজ 4জন ছাত্ৰ নিখোজ ছাত্ৰকেইজনৰ ভিতৰত 2জনৰ মৃতদেহ উদ্ধাৰ নিৰুদ্দিষ্ট আন 2 ছাত্ৰৰ সন্ধানত এছডিআৰএফৰ অভিযান বিৰুবাদী ট্ৰান্সফৰ্মাৰ বিস্ফোৰণত আঘাতপ্ৰাপ্ত ৰিংকী তিৱাৰীৰ মৃত্যু জিএমচিএইচত চিকিৎসাধীন অৱস্থাত মঙলবাৰী নিশা মৃত্যু হয় ৰিংকী তিৱাৰী ট্ৰান্সফৰ্মাৰ বিস্ফোৰণত গুৰুতৰভাৱে আহত হৈ এতিয়াও চিকিৎসাধীন হৈ আছে 6বছৰীয়া সন্তানটি যোৱা 17 জুলাইত গুৱাহাটীৰ বিৰুবাৰীত সংঘটিত ট্ৰান্সফৰ্মাৰ বিস্ফোৰণত আঘাতপ্ৰাপ্ত হৈছিল পতি পত্নীসহ 2 কণমানি শিশু প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ বাসগৃহত এজেপিৰ 2 নেতা প্ৰফুল্ল মহন্তক সাক্ষাৎ কৰিলে এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈ আৰু সাধাৰণ সম্পাদক জগদীশ ভূঞাই লোকসভা নিৰ্বাচনৰ পিছত বিৰোধী ঐক্য মঞ্চৰ প্ৰথমখন বৈঠক অহা 4 আগষ্টত গুৱাহাটীত অনুষ্ঠিত হ'ব বিৰোধী ঐক্য মঞ্চৰ সভা উপ নিৰ্বাচনৰ আসন সম্পৰ্কত হ'ব আলোচনা উপ নিৰ্বাচনত ৰাজ্যৰ দলে বিচাৰিছে বঙাইগাঁও বিধানসভা সমষ্টি ইতিমধ্যে কংগ্ৰেছৰ তৃণমূল কৰ্মীয়ে অকলেই 5টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে ৰাজ্যিক নেতৃত্বক পৰামৰ্শ দিয়া বুলি প্ৰকাশ কৰিছিল ভূপেন বৰাই
বজালির রাজাঘাটর ইব্রাহিম আলী হত্যাকাণ্ড জড়িত এজন গ্রেপ্তার বিহারের মুজাফরবাদর পর গ্রেপ্তার শশীরঞ্জন রাম নামর এজন যুবকক বিহার আরক্ষীর সহযোগত বজালি আরক্ষীকে গ্রেপ্তার করে শশীরঞ্জন রাম নামর যুবকজনক ইব্রাহিম আলীক হত্যার বাবে সুপারি দিছিল বিহারের শশীরঞ্জন রামক ঘটনাত বিহারের আন দুটা সুপারি কিলার জড়িত থাকার সন্দেহ বিগত 1 জুলাইত বজালি রাজাঘাটর ইব্রাহিম আলীক নিজ গৃহত শূন্য দূরত্বর পর গুলিয়াই হত্যা করা হয়েছিল জোরদার গতিত বজালি আরক্ষী অব্যাহত রাখে ঘটনার তদন্ত তেজপুরের কেন্দ্রীয় কারাগারের ভিতর চলে মদ ভাং জুয়ার মুকলি বেহা কারাগারের ভিতর মুকলিক সরবরাহ নিষিদ্ধ ড্রাগস কেন্দ্রীয় কারাগারের ওলাই অহা এজন হাজতিয়ে প্রকাশ করেছে বিস্ফোরক ভাষ্য তেজপুরের কারাগারের ভিতর নিষিদ্ধ ড্রাগস সরবরাহ জড়িত আছে রফিক রুবুল নামের দুটা দুর্ধর্ষক কয়েদী লগতে কারাগারের ক্যান্টিনত কর্মরত জামাল নামের লোকজনে এই ড্রাগস সরবরাহ জড়িত থাকার কথা পোহরলৈ আহিছে কারাগারত বন্দী কয়েদীয়ে টকা দিলেই লাভ করে নিষিদ্ধ ড্রাগস কারাগারের বিক্রয় কর্মচারী লগতে নিরাপত্তাত নিয়োজিত ব্যক্তির প্রত্যক্ষ সহযোগিতাতে চলি আহিছে নিষিদ্ধ ড্রাগসের রমরমিয়া বেহা উল্লেখযোগ্য যে গুৱাহাটীৰ কেন্দ্রীয় কারাগারত নিষিদ্ধ সামগ্রীর বেহা চলার বিষয়ে ফাদিল হয়েছিল নিউজ 18 অসম নর্থ ইষ্টত মরিগাঁও ড্রাগসের বিরুদ্ধে চলিল আরক্ষীর অভিযান বরসলা আরক্ষীয়ে ল্যাংরেবাড়ি গাঁত চলোয়া অভিযানত ড্রাগস মাফিয়া আজমত আলীর লগতে আন এজন কুখ্যাত ড্রাগস মাফিয়াক আটক করে ধৃত দুই মাফিয়ার 61টা ড্রাগস ভর্তি সাবোনের বাকস এখন বাহন জব্দ বাক্সার ভারত ভুটান সীমান্তত ছয় চোরাং গরু সরবরাহকারীর উদ্ধার 7টা গরু বাক্সার শিমলা আরক্ষীয়ে চলোয়া অভিযানত উদ্ধার হয় চোরাং গরুকেইটা ভুটান সীমান্ত অঞ্চলের বজালিলৈ নিয়ার পথত আরক্ষীয়ে আটক করে ছয় চোরাং গরু সরবরাহকারীক শরাইঘাট দলঙত ভয়ঙ্কর পথ দুর্ঘটনা অচিনাক্ত বাহনে মহতিয়ালে এখন পাচলি ভর্তি অটোভাত দুর্ঘটনাত নিহত অটোভানখনত থকা পাচলি ব্যবসায়ী প্রভাত দাস এই দুর্ঘটনার গুরুতরভাবে আহত রঞ্জন রাভা আর নবজিৎ কলিতা নামের আন দুই পাচলি ব্যবসায়ী শরাইঘাট দলঙত সংঘটিত দুর্ঘটনাত প্রাণ হেরুয়া প্রভাত দাসের মৃতদেহ উদ্ধার করে আরক্ষীয়ে প্রেরণ করে মনোনীত পরীক্ষার বাবে গুরুতরভাবে আহত রঞ্জন রাভা আর নবজিৎ কলিতাক সংকটজনক অবস্থাত হাসপাতালত ভর্তি অটোভানখনক খুন্দা মারি পলায়ন করা বাহনখনের সন্ধানত জালুকবাড়ী আরক্ষীর তদন্ত অব্যাহত যোরহাটের নাচনী চুকত বন করা কিশোরীর মৃতদেহ রহস্যজনক অবস্থাত উদ্ধারের ঘটনার তদন্ত অব্যাহত রাখিছে যোরহাট আরক্ষীয়ে মৃতদেহর মনোনত পরীক্ষার প্রতিবেদনের পিছত স্পষ্ট হব বহুখিনি তথ্য বুধবারে গুয়াহাটির ফরেন্সিক বিশেষজ্ঞ আর ফিঙ্গারপ্রিন্ট বিশেষজ্ঞর দলে ঘটনাস্থলীর পরিদর্শন করে ইতিমধ্যে বনকরা কিশোরীগুলিক রক্ষা পরিয়ালটোর ত্রিনয়ন বরা আর তেওঁর পত্নী বন্দনা বরা কলিতাক আরক্ষী আটক করে ঘটনা সন্দর্ভত সোধা পোছা অব্যাহত রাখিছে করিমগঞ্জের নীলাম বজারত স্বামী হত্যা করিলে পত্নীক ঘরের টানি সুচনায় আনি পুখুরীত পেলায় হত্যা করিলে সিদ্দিকা বেগম নামের মহিলাগুলিক পত্নীক হত্যা করে থানাত আত্মসমর্পণ ঘাতক স্বামী আবু বক্করর নীলাম বজার থানা এলাকার ভগির খলাক গাঁত সংঘটিত হয় এই ঘটনা রহার চাপরমুখত তিতাইমারি নৈত মৃতদেহ উদ্ধার মৃতদেহটো বিহারের অজয় কুমারর বলে চিনাক্ত মঙ্গলবারে তিতাইমারি নৈত গা ধুবলৈ গৈ সন্ধানহীন হয়ে আছিল অজয় গোয়ালপাড়ার ধূপধরাত দুর্বৃত্তই জ্বলালে তিনিখনকৈ বাহন শহীদুল ইসলাম নামৰ এগৰাকী লোকৰ ঘৰত থকা তিনিখনকৈ বাহনত দুর্বৃত্তই অগ্নি সংযোগ করে এই অগ্নিকাণ্ডত সম্পূর্ণরূপে ভস্মীভূত এখন চারিচকীয়া আৰু এখন দুচকীয়া বাহন নিউজ 18ৰ বিগ ইম্পেক্ট নুমলীগড়ত বন্যহস্তি পুতি রখার ঘটনাত এনআরএলৰ দুই প্রবন্ধকক গ্রেপ্তার ধৃত প্রবন্ধকদ্বয় উজ্জ্বল নয়ন সন্দিকৈ আর বেদাঙ্গ কাশ্যপক গ্রেপ্তার সোধা পোছার অন্তত গ্রেপ্তার করা হয় দুই মুখ্য প্রবন্ধকক এনআরএলৰ আবাসিক এলাকাত বন বিভাগক অবগত নকরাকৈ পুতিছিল মৃত বন্যহস্তি নগাঁও তেলিয়া পহুকতাত গোবিন শইকীয়া নামৰ লোকজনৰ ঘৰত চোরে চলালে লুটপাট ঘৰত কোনো নথকাৰ সুযোগ লৈ চোরে লুটি নিলে প্রায় 3 লাখ টকাৰ সোণৰ গহনা ঘটনা সন্দৰ্ভত ভুক্তভোগী লোকজনে আৰক্ষী থানাত দাখিল কৰিছে গোচৰ শিৱসাগৰত এটা লম্পট যুৱকৰ কামনাৰ বুলি এগৰাকী মুকাবধিৰ যুৱতী ঘৰত অকলশৰীয়াকৈ বাস কৰা মুকাবধিৰ যুৱতীগৰাকীক লম্পটটোৱে দীৰ্ঘদিনে চলাইছিল যৌন উৎপীড়ন ঘটনা সন্দৰ্ভত শিৱসাগৰ সদৰ আৰক্ষীত মুকাবধি যুৱতীগৰাকীৰ পৰিয়ালে দাখিল কৰে এজাহাৰ মঙলবাৰী নিশা যুৱতীগৰাকীয়ে দিয়া তথ্যৰ ভিত্তিত ৰোশন কুমাৰ নামৰ লম্পটটোক আটক কৰে আৰক্ষীয়ে টিংখাঙৰ কেন্দুকুৰি দিন দুপৰতে বিলাসী বাহনত ছাগলী চুৰিৰ চেষ্টা বাহন এৰি 3 ছাগলী চোৰে পলায়ন কৰিবলৈ লওঁতে 2 ছাগলী চোৰক খেদি খেদি কৰায়ত্ব কৰে স্থানীয় ৰাইজে এখন বাহনত 14টা ছাগলী মুখ বান্ধি লৈ আনিছিল চোৰকেইটাই ঘটনাস্থলী টিংখাং আৰক্ষী উপস্থিত হৈ 2 চোৰক আটক কৰি অব্যাহত ৰাখিছে তদন্ত
গোশালা আরক্ষীর জালত চিলনি চোর ধৃত চোরটানার নাম অসীম গগৈ গোশালার পানি ট্যাঙ্কির সমীপত এগারী মহিলার ডিঙির সোনার চেইন আর হাতর পরা টকার বেগ কাঢ়ি নিছিল ধৃত চোরটে পাছত গোশালা আরক্ষীর চোরটুক খেদি খেদি করায়ত্ত করবলে সক্ষম হয় লঙ্কার পাঁচ নম্বর ওয়ার্ডর ফরেস্ট গেট অঞ্চলত ছুরিকাণ্ড ভূপেন বরার গ্রিলর ব্যবসায়িক প্রতিষ্ঠানত চোরে চলালে লুটপাট মঙ্গলবার নিশা চোরে লুটি নিলে ওয়েল্ডিং মেশিন সহ অন্যান্য সা সামগ্রী গোসাইগাঁওর গুরুফেলাত আদিবাসী সিঙ্গল অভিযানত ধর্ণা কার্যসূচী রূপায়ণ বুধবারে গোসাইগাঁওর কচুগাঁও উন্নয়ন খণ্ডর কার্যালয়ের সম্মুখত কেইবাটাও দাবীরে আদিবাসী সিঙ্গল অভিযানের নেতৃত্বত এঘণ্টিয়া ধর্ণা কার্যসূচী গ্রহণ করা হয় বাক্সার শিমলাত মন্ত্রী উৎসাহ গৌরা ব্রহ্মই শুভারম্ভ করলে ককলাবাড়ি উচ্চতর মাধ্যমিক বিদ্যালয় গৃহ নির্মাণের কাম 8 কোটি টাকা ব্যয়ের নির্মাণ হব ককলাবাড়ি উচ্চতর মাধ্যমিক বিদ্যালয়ের নতুন গৃহ বিগত 21 দিন ঢিঙর আটগাঁওত আতঙ্কর সৃষ্টি করা ঢেকিয়াপতিয়া বাঘটির অবস্থান চিনাক্ত করা হয়েছে ঢেকিয়াপতিয়া বাঘটি এখন মরাপাটর খেতির মাজত বিশ্রাম লৈ থকা দৃশ্য বন্দী হয়েছে ড্রোন ক্যামেরাত ডুমডুমাত এম কে শাহ এক্সপোর্ট লিমিটেডর সামডাং চাহ বাগিচার চিকিৎসালয়ত এগারী মহিলার মৃত্যুক কেন্দ্র করে উত্তপ্ত পরিস্থিতি চিকিৎসালয়খনত এম্বুলেন্সর চালক নথকাত উন্নত চিকিৎসার বাবে নিব নোৱাৰাৰ বাবে চিকিৎসালয়তে মৃত্যু হয় পূর্ণিমা তাঁতি নামৰ মহিলাগৰাকীৰ সামডাং চাহ বাগিচার পরিচালক মৃদুল হাজরিকার তত্ত্বাবধানত থকা চিকিৎসালয়খনত রোগীর উপর হিটলারী শাসন চলার অভিযোগ স্থানীয় শ্রমিকর লগতে চিকিৎসালয়ত চিকিৎসক নার্স তথা কোনো ধরনের চিকিৎসা ব্যবস্থা নথকার বাবেই মহিলাগৰাকীৰ মৃত্যু হওয়ার অভিযোগত উত্তাল পরিস্থিতির সৃষ্টি হয় আহারমহিয়া প্রথম বানত জলমগ্ন জোনায় বিভিন্ন অঞ্চল বিঘায় বিঘায় কৃষিপথার বানত বয়ে যাওয়ার বালি আর পলসে পুতি পেলাত নষ্ট হয়েছে বিঘায় বিঘায় সেউজিয়া ধাননি পথার অরুণাচল প্রদেশের পর বয়ে অহা খরস্রোতা সিলে নদীর বাঢ়নি পানিয়ে তছনছ করলে শান্তিপুর গাঁওয়ের বহু কৃষকর বিঘায় বিঘায় খেতে অরুণাচল সিলে নদীর বাঢ়নি পানিয়ে গাইড বান্ধ ছিঙি নিয়ার ফলত মালবুক গাঁওতো বানে নষ্ট করলে বহু খেতে পথার দ্রুত সংবাদ অব্যাহত রাখিল লৈছো এটা বাণিজ্যিক বিরতি পাইথন স্টিল নহয় ওসর সুপুরিয়া সকলে লগাইছে স্ট্রং মানে মাইথন স্টিল এইটো মাইথন স্টিল নহয় ওসর সুপুরিয়া সকলে লগাইছে পৰাভূত কৰা প্ৰতিহত কৰাৰ যিটো ৰাজনৈতিক লক্ষ্য সেই লক্ষ্য সকলো অক্ষত থাকে পিছে প্ৰফুল্ল কুমাৰ মহন্তৰ সৈতে সাক্ষাৎ ৰাজনৈতিক নহয় বুলি লুৰিনে দাবী কৰাৰ পাছতো উত্থাপিত হৈছে কেতবোৰ প্ৰশ্ন কিয়নো অগপত গুৰুত্বহীন মহন্ত পৰিয়াল 21ত অগপৰ দুৰ্গ বৰহমপুৰ এৰি দিয়াৰ পিছতো মহন্ত পৰিয়ালক ৰাজনৈতিকভাৱে কোনো সংস্থাপন নিদিলে ৰাজ্যৰ বিজেপিয়ে যার বাবে শাসকীয় মিত্রজোঁটৰ বিৰুদ্ধে যুঁজ দিয়াৰ লক্ষ্য বান্ধিছে মহন্ত পুত্ৰই বৰহমপুৰত মহন্ত পুত্ৰ শ্যামন্ত কাশ্যপক হেনো টিকটৰ প্ৰস্তাৱ দিছে কংগ্ৰেছে পিছে আঞ্চলিক দলৰ প্ৰতিষ্ঠাপকৰ সভাপতিৰ পুত্ৰই কেনেকৈ যোগদান কৰে ৰাষ্ট্ৰীয় দলত সেয়ে এক প্ৰকাৰ কংগ্ৰেছ দলত যোগদানৰ কথা নস্যাত কৰিছে মহন্ত পৰিয়ালে বিকল্পৰূপে বাছনি কৰিছে অসম জাতীয় পৰিষদ তেনে অংকৰ হিচাপ নিকাচতে এতিয়া কংগ্ৰেছৰ সৈতে মিত্ৰজোঁটত থকা অসম জাতীয় পৰিষদত যোগদানৰ সম্ভাৱনা শ্যামন্ত কুমাৰ কাশ্যপৰ পিছে অগপৰ প্ৰতিষ্ঠাপক সভাপতিক গুৰুত্বহীন কৰাৰ অভিযোগ প্ৰকাশ্যে মানি নলৈ অগপ সভাপতি অতুল বৰাই অতুল বৰাৰ দাবী স্বাস্থ্যজনিত সমস্যাৰ বাবেহে সক্ৰিয় নহয় প্ৰফুল্ল কুমাৰ মহন্ত মহন্ত ডাঙৰীয়া দলৰ প্ৰতিষ্ঠাপক সভাপতি তেখেতৰ প্ৰতি আমাৰ শ্ৰদ্ধা আছে সন্মান আছে তেখেত দীর্ঘদিন ধরে অসুস্থ হয়ে আছে আর মাঝে মাঝে আমি তেখেতর খা খবর রাখি আছো তেখেত সক্রিয় হয়ে নাই ক্যামেরাত সঞ্চয় পর সহযোগত বলেন ভট্টাচার্যর রিপোর্ট News18 অসম নর্থ ইস্ট নমস্কার প্রিয় দর্শক সকলকে স্বাগতম জানাইছো মই পার্থ বৰা প্রিয় দর্শক বাংলাদেশত এতিয়া উত্তপ্ত পরিস্থিতি বাংলাদেশত ছাত্র ছাত্রী সকল রাজপথলৈ নামি আহিছে আন্দোলনমুখৰ এক পৰিবেশ আন্দোলন কৰাৰ তেওঁলোকৰ কাৰণটো হৈছে তেওঁলোকে সংৰক্ষণৰ ব্যৱস্থা বন্ধ হোৱাটো বিচাৰিছে আৰু ইতিমধ্যে বাংলাদেশৰ উচ্চতম ন্যায়ালয়ে সংৰক্ষণ ব্যৱস্থা বন্ধ কৰিছে যি মুক্তিযুদ্ধৰ কাৰণে 30% সংৰক্ষণৰ ব্যৱস্থা আছিল সেই 30% সংৰক্ষণৰ ব্যৱস্থা 5%লৈকে হ্ৰাস কৰা হৈছে কিন্তু এই সমগ্ৰ পৰিস্থিতিৰ মাজত আন এক পৰিঘটনা সকলোৰে পৰিলক্ষিত হ'ল
বাংলাদেশৰ পৰা এহেজাৰৰো অধিক এহেজাৰৰ পৰা পোন্ধৰশ ছাত্ৰ ছাত্ৰী পলায়ন কৰিবলগীয়া হ'ল ভাৰতবৰ্ষলৈ। সেইসকল ছাত্ৰ ছাত্ৰী আছিল ভাৰতবৰ্ষৰ বাংলাদেশৰ বিভিন্ন চিকিৎসা মহাবিদ্যালয় বিশ্ববিদ্যালয়ত তেওঁলোকে এম বি বি এছ এম ডি এম এছ ইত্যাদিৰ পাঠ্যক্ৰম লৈ আছিলে। তাৰে অসমৰো বহুকেইজন শিক্ষাৰ্থী আছিলে যিসকলে চিকিৎসা বিজ্ঞানৰ উচ্চ শিক্ষা বাংলাদেশত গ্ৰহণ কৰি আছিলে। এতিয়া প্ৰাসংগিক প্ৰশ্নটো অসমৰ ছাত্ৰ ছাত্ৰীসকল বা ভাৰতবৰ্ষৰ আন প্ৰান্তৰ ছাত্ৰ ছাত্ৰীসকল বাংলাদেশত উচ্চ শিক্ষা গ্ৰহণ কৰিবলৈ কিয় যায়? বাংলাদেশৰ চিকিৎসা মহাবিদ্যালয়সমূহত কি এনে প্ৰশিক্ষণ বা কি এনে শিক্ষা প্ৰদান কৰা হয় যাৰ ফলত অসম তথা ভাৰতবৰ্ষৰ ছাত্ৰ ছাত্ৰীসকল বাংলাদেশৰ চিকিৎসা মহাবিদ্যালয়সমূহলৈ আকৰ্ষিত হৈছে? এই মুহূৰ্তৰ এইটো ডাঙৰ প্ৰশ্ন। কেৱল অসম ভাৰতবৰ্ষ বা ভাৰতবৰ্ষৰ আন প্ৰান্তৰ শিক্ষাৰ্থীসকল শিক্ষাৰ্থীসকলেই নহয়, নেপাল ভূটান আদি দক্ষিণ পূব এছিয়াৰ দেশসমূহৰ শিক্ষাৰ্থীও বাংলাদেশলৈ চিকিৎসা বিজ্ঞানৰ শিক্ষা গ্ৰহণ কৰিবলৈ যায়। এতিয়া যিসকল সাময়িকভাৱে যিসকল অসমৰ শিক্ষাৰ্থী ঘৰলৈ ঘূৰি আহিছে বাংলাদেশৰ সেই উত্তপ্ত পৰিস্থিতিৰ কাৰণে, তাৰে একাধিক ছাত্ৰ ছাত্ৰীৰ সৈতে আমি কথা বতৰা পতাৰ সুযোগ পাইছিলোঁ। তেওঁলোকক প্ৰশ্ন কৰিছিলোঁ তেওঁলোক কিয় যায়। প্ৰথম কথাটো, তেওঁলোকে ভাৰতবৰ্ষত নীটৰ পৰীক্ষাত উত্তীৰ্ণ হৈ ভাৰতবৰ্ষৰ যিকেইখন চৰকাৰী চিকিৎসা মহাবিদ্যালয় আছে সেই চৰকাৰী চিকিৎসা মহাবিদ্যালয়কেইখনত আসন পাবলৈ সক্ষম নহ'ল, আৰু যিসমূহ ভাৰতবৰ্ষত ব্যক্তিগত খণ্ডৰ চিকিৎসা মহাবিদ্যালয় আছে সেই চিকিৎসা মহাবিদ্যালয় ওচৰ চুবুৰীয়াসকলে লগাইছে। Strong মানে Might and Steel। মঙ্গলদৈ চহৰৰ নিকটৱৰ্তী চেৰেং চাপৰিত বানপানীৰ কবলত পৰা অঞ্চলত অক্ষয় পাত্ৰ ফাউণ্ডেশ্যনৰ উদ্যোগত মঙ্গলদৈ প্ৰেছ ক্লাবৰ সাহায্য সামগ্ৰী বিতৰণ। ৰঙিয়াত ৰেলগেট বন্ধ কৰিব ওলোৱাক লৈ ৰেল বিভাগৰ বিৰুদ্ধে ৰাইজৰ উত্তাল প্ৰতিবাদ। ৰঙিয়াৰ মাজমজিয়াত এখন গুৰুত্বপূৰ্ণ ৰেলগেট বন্ধ কৰিবলৈ লোৱা সিদ্ধান্তক লৈ বিভিন্ন দল সংগঠনৰ লগতে স্থানীয় ৰাইজৰ প্ৰতিবাদ। বাক্সাত প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনা পথ নিৰ্মাণত বিসংগতি। তিনি মাহতে চপৰা চপৰে খহি গৈছে নিৰ্মাণ কৰা পকী পথ। প্ৰায় 2.58 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা পথটো আবণ্টন পাইছিল নলবাৰীৰ মেছাৰ্ছ আৰ বি এছ'চিয়েট নামৰ প্ৰতিষ্ঠানটোৱে। ঠিকাদাৰৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ। নলবাৰীত 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বিধ্বস্ত আৰু পাইকাৰকুছিৰ চকত বিধ্বস্ত ঘাইপথ মৰণফাণ্ডত পৰিণত হৈছে। জাগিৰোডৰ দৈনিক আৰু সাপ্তাহিক বজাৰত কদৰ্যময় ৰূপ। জাগিৰোড নাগৰিক সমিতিৰ এটা দলে দৈনিক আৰু সাপ্তাহিক বজাৰ পৰিদৰ্শন কৰি মহলদাৰৰ বিৰুদ্ধে প্ৰকাশ কৰে ক্ষোভ। চৰকাৰৰ নিৰ্দেশ নামানে ৰহা ৰাজচক্ৰ বিষয়াই চৰকাৰী নিৰ্দেশনাক অমান্য কৰি নিশাৰি হাৰিয়া মীন মহলত মাছ মৰাৰ অনুমতি চক্ৰ বিষয়াৰ। মীন মন্ত্ৰী কেশৱ মহন্তক বিষয়টো গুৰুত্ব সহকাৰে ল'বলৈ আহ্বান ৰহা আঞ্চলিক ছাত্ৰ সন্থাৰ। শিৱসাগৰ অসামৰিক চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতি। এগৰাকী ৰোগীৰ মৃত্যুক লৈ চৰকাৰী চিকিৎসালয়ত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি। শিৱসাগৰত চিকিৎসকৰ বিৰুদ্ধে শ্লীলতা হানিৰ অভিযোগ। এগৰাকী গৰ্ভৱতী মহিলাৰ চিকিৎসা কৰাৰ চলেৰে চিকিৎসকজনে গৰ্ভৱতী মহিলাৰ গোপন অংগত স্পৰ্শ কৰাৰ অভিযোগ। ৰাজ্যত বৃদ্ধি পাইছে জাপানীজ এনচেফেলাইটিছ আক্ৰান্তৰ সংখ্যা। বিগত 7 দিনত জি এম চি এইচত 22 জনৰ পৰা 48 জনলৈ বৃদ্ধি পালে জে ইত আক্ৰান্ত ৰোগীৰ সংখ্যা। জে এম চি এইচত চিকিৎসাধীন 110 জন মেলেৰিয়া আক্ৰান্ত ৰোগী। জি এম চি এইচত চিকিৎসাধীন 19 জন ডেংগিত আক্ৰান্ত ৰোগী। ৰাজ্যৰ আন আন প্ৰান্তৰ লগতে মৰিগাঁও জিলাতো জাপানীজ এনচেফেলাইটিছৰ ভয়াৱহ ৰূপ। জিলাখনত এই মুহূৰ্তলৈকে এনচেফেলাইটিছত আক্ৰান্ত হৈ 3 জন লোকৰ মৃত্যু হৈছে। শিৱসাগৰত জাপানীজ এনচেফেলাইটিছ আৰু এনচেফেলাইটিছ সদৃশ ৰোগৰ প্ৰাদুৰ্ভাৱ। এতিয়ালৈকে জিলাখনত এনচেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 5 জনলৈ বৃদ্ধি পাইছে। শিৱসাগৰত এতিয়ালৈকে জাপানীজ এনচেফেলাইটিছ ৰোগত 15 জনকৈ লোক আক্ৰান্ত। ইয়াৰ লগতে 17 জন এনচেফেলাইটিছ সদৃশ ৰোগত আক্ৰান্ত হৈছে। ৰৌতা নদীৰ খহনীয়াৰ কবলত ৰৌতাৰ 2 নম্বৰ ৰঙাপানী গাঁও। ৰৌতা নদীৰ বাঢ়নী পানীয়ে সৃষ্টি কৰা বানত ক্ৰমাৎ খহিছে শ্বিলংখুটি চিকাৰীডাঙ্গা সংযোগী একমাত্ৰ পথটো। দেৰগাঁৱৰ দক্ষিণ আহতগুৰিৰ বহি ৰৌ মৰাত তীব্ৰ গৰা খহনীয়া। ব্ৰহ্মপুত্ৰৰ বুকুত বহু কৃষিভূমি জাহ যোৱাৰ পিছতে এতিয়া খহনীয়াই কেইবাখনো গাঁৱলৈ ভাবুকি কঢ়িয়াই আনিছে। গোৱালপুৰৰ ব্ৰহ্মাজানত ৰাইজৰ দুৰ্দশা। ব্ৰহ্মাজানৰ দৰিয়াঘাট মহেন্দ্ৰপুৰ পশ্চিম কোঠাইচুক আদি অঞ্চলৰ বানে বহু বিঘা খেতি নষ্ট কৰাৰ লগতে বহু লোকৰ ঘৰৰ সামগ্ৰীও বিনষ্ট কৰে।
তিনিচুকীয়া জিলাৰ অসম অৰুণাচল সীমান্তৱৰ্তী দিৰাকৰ ন বুঢ়ী দিহিং অঞ্চলৰ পথৰ দুৰৱস্থা প্ৰতিদিনেই বোকাময় পথছোৱাৰে দুৰ্বিষহ যাতায়াত কৰিবলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে। 1 আগষ্টৰ পৰা ৰাজ্যত আৰম্ভ হ'ব অমৃত বৃক্ষ আন্দোলন 2.0। ইয়াক লৈ ইতিমধ্যে প্ৰস্তুতি অব্যাহত ৰাখিছে অসম চৰকাৰ আৰু বন বিভাগে। অমৃত বৃক্ষ আন্দোলন 2.0 ক্ষেত্ৰত ভৈৰৱকুণ্ডৰ বননিখন হ'ব পাৰে বহুতৰে আদৰ্শ। বিগত বৰ্ষত ওদালগুৰি জিলাৰ ভৈৰৱকুণ্ড আৰু চিকাৰীডাঙাত অমৃত বৃক্ষ আন্দোলনৰ অংশস্বৰূপে বিশ্ব অভিলেখ গঢ়িছিল ৰাজ্য চৰকাৰ আৰু বন বিভাগে। পশ্চিম কাৰ্বি আংলং জিলাৰ খেৰনীত এটা কেৰ্কেটুৱা উদ্ধাৰ। খেৰনী থানাৰ অন্তৰ্গত নিহাং গাঁৱত উদ্ধাৰ হৈছে বিৰল প্ৰজাতিৰ কেৰ্কেটুৱাটো। বুধবাৰে পুৱা ৰাইজে কেৰ্কেটুৱাটো উদ্ধাৰ কৰি খেৰনী বন বিভাগক গতাই দিয়ে। উত্তৰ গুৱাহাটীত বনৰীয়া হাতীৰ ত্ৰাস। ব্ৰহ্মপুত্ৰত উটি অহা পূৰ্ণবয়স্ক হাতীটোৱে মঙলবাৰে অশ্বক্লান্ত দেৱালয়ৰ নামনিৰে উঠি অশ্বক্লান্ত পাহাৰত চলাইছে উপদ্ৰৱ। ৰাইজৰ মাজত আতংক। এপ্ৰিল মাহৰ পৰা জলবন্দী আমিনগাঁৱৰ কৰৈবাৰী গাঁও। গাঁওখনৰ 16টাকৈ পৰিয়ালৰ যাতায়াতৰ একমাত্ৰ মাধ্যম কেৱল হাত নাও। 100 মিটাৰ দৈৰ্ঘ্যৰ পথ নিৰ্মাণ কৰিবলৈ অপাৰগতাৰ বাবেই অঞ্চলটোৰ লোকসকলে হাত নাৱেৰে বিপদসংকুলভাৱে অহা যোৱা কৰিবলগীয়া হৈছে। শোণিতপুৰ জিলাৰ জামুগুৰিহাটৰ জীয়াভৰলৈ কন্যকা বহুমুখী কৃষি বামত ভূঁই ৰোৱা পৰ্ব। বুধবাৰে কন্যকাৰ অধ্যক্ষ বিধায়ক পদ্ম হাজৰিকাই সম্পূৰ্ণ মাংগলিক পৰম্পৰাৰে পথাৰত নামি প্ৰায় 100 ৰোৱনীৰ সৈতে ভূঁই ৰোৱা পৰ্বৰ শুভাৰম্ভণি কৰে। বাক্সাৰ শিমলাত ৰোৱনীৰ ৰূপত দেখিবলৈ পোৱা হ'ল মন্ত্ৰী উৎসাহ গৌৰা ব্ৰহ্মক। শিমলা গাঁৱত প্ৰায় 14 বিঘাকৈ খেতিপথাৰত একেলগে 100 মহিলাৰ সৈতে ৰুলে ভূঁই। পুত্ৰকন্যাৰ পৰা অৱহেলিত ৰহাৰ চাপৰমুখ সিং গাঁৱৰ 88 বছৰীয়া বৃদ্ধ হৰিচৰণ সিঙৰ দুৰৱস্থা। জীৱনৰ অন্তিম ক্ষণত এতিয়া হাবি জংঘলেৰে আৱৰা ঘৰত অকলেই চলাই গৈছে জীৱন সংগ্ৰাম। জামুগুৰিৰ বাপুজী উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰাংগণত যোগাসনৰ কৰ্মশালা 6 দিনীয়াকৈ আয়োজন কৰা হৈছে। এই কৰ্মশালা মহানগৰীৰ খাওকুচিৰ ত্ৰিনয়ন জোনাকী নগৰত ছাত্ৰ ছাত্ৰীসকলৰ সুবিধাৰ্থে অনুষ্ঠিত হয় গ্ৰীষ্মকালীন সংগীত কৰ্মশালা। শাক পাচলিৰ আকাশলংঘী মূল্য জুৰুলা কৰিছে সৰ্বসাধাৰণ লোকক। হাড় ভঙা পৰিশ্ৰমেৰে কৃষকে কৰা শাক পাচলিৰ খেতিৰ উচিত মূল্য লাভ নকৰাৰ ফলত হতাশ হৈ পৰিছে বহু কৃষক। আন্তঃৰাষ্ট্ৰীয় সৌন্দৰ্য প্ৰতিযোগিতাত মুম্বাই জিলিকে তেজপুৰৰ বোৱাৰী মামু বায়ন। অসম ৰাজ্যিক টাইকোৱাণ্ডো চেম্পিয়নশ্বিপৰ প্ৰতিযোগিতাত সোণ ৰূপ আৰু ব্ৰঞ্জৰ পদক অৰ্জন কৰে কোকৰাঝাৰৰ 34 খেলুৱৈ। শুকুৰবাৰে আৰম্ভ হ'ব পেৰিছ অলিম্পিক। 26 জুলাইৰ পৰা 11 আগষ্ট পৰ্যন্ত হ'ব অলিম্পিক গেমছ। বৃহস্পতিবাৰে আৰম্ভ আৰ্চাৰী ফুটবলকে ধৰি কেইবাটাও খেলৰ প্ৰতিযোগিতা। আনহাতে বাকী খেলসমূহ 19 দিনৰ অলিম্পিকৰ সময়ছোৱাত খেলোৱা হ'ব। এইবাৰৰ পেৰিছ অলিম্পিকত মুঠ 32 বিধ খেলৰ 329টা প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। পেৰিছ গেমছ ভিলেজত উপস্থিত হোৱা অসম কন্যা লাভলীনাই পেৰিছত চলাইছে অনুশীলন। 31 জুলাইত লাভলীনাই মহিলা বক্সিঙৰ 75 কিলোগ্ৰাম শাখাত ভাগ ল'ব। অলিম্পিকত সন্ত্ৰাসবাদীৰ আক্ৰমণৰ আশংকা। বিশ্বত্ৰা সন্ত্ৰাসবাদীৰ লগতে হামাছৰ কূটাঘাতৰ আশংকাত ইজৰাইল চৰকাৰৰ সতৰ্কবাণী। হামাছৰ সৈতে চলি থকা যুদ্ধৰ পৰিপ্ৰেক্ষিতত অলিম্পিকত ইজৰাইলৰ খেলুৱৈ তথা নাগৰিকৰ ওপৰত আক্ৰমণ চলাৰ আশংকা ইজৰাইল চৰকাৰৰ। অলিম্পিকত বিশ্বত্ৰা সংগঠনৰ আক্ৰমণৰ আশংকাত ভুগিছে ইজৰাইল আৰু সেই আশংকাৰ ফলশ্ৰুতিতে ইজৰাইলৰ খেলুৱৈ আৰু নাগৰিকৰ সুৰক্ষাৰ বাবে ইজৰাইল চৰকাৰে পেৰিছলৈ প্ৰেৰণ কৰিছে নিৰাপত্তাৰক্ষীৰ বৃহৎ দল। চীন বেট নামেৰে পৰিচিত দলটোৱে ইজৰাইলৰ খেলুৱৈৰ অংশ লোৱা ইভেণ্টত ব্যৱস্থা কৰিব সুৰক্ষাৰ। এইবাৰো ব্যক্তিগতভাৱে পেৰিছ অলিম্পিকত অংশ ল'ব লাগিব ৰাছিয়া আৰু বেলাৰুছৰ এথলীটে, কাৰণ ইউক্ৰেইনত চলোৱা আক্ৰমণৰ বাবে ৰাছিয়াৰ বিৰুদ্ধে অলিম্পিক কমিটীয়ে আৰোপ কৰিছে নিষেধাজ্ঞা। কাজেই দুয়োখন দেশক পেৰিছ অলিম্পিকত অংশ লোৱাৰ পৰা বাৰণ কৰিছে আন্তঃৰাষ্ট্ৰীয় কমিটী। যুদ্ধক সমৰ্থন নকৰোঁ বুলি লিখিত প্ৰতিশ্ৰুতি দিলে ৰাছিয়া আৰু বেলাৰুছৰ যোগ্য এথলীটক পেৰিছৰ টিকট দিয়াৰ সিদ্ধান্ত লয় আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটীয়ে। অলিম্পিকত অংশ ল'বলৈ ৰাছিয়াৰ 36 আৰু বেলাৰুছৰ 24 প্ৰতিযোগীক পেৰিছলৈ আমন্ত্ৰণ জনাইছে আন্তঃৰাষ্ট্ৰীয় অলিম্পিক কমিটীয়ে। ৰাছিয়া আৰু বেলাৰুছ দেশৰ হৈ অংশ নোলোৱা এনে প্ৰতিযোগীয়ে ইণ্ডিভিজুৱেল নিউট্ৰেল এথলেট চমুকৈ AIN-ৰ অধীনত প্ৰতিদ্বন্দ্বিতা কৰাৰ সুযোগ পায় অলিম্পিক প্ৰতিযোগিতাত। নেপালৰ কাঠমাণ্ডুত ভয়ংকৰ বিমান দুৰ্ঘটনা। ত্ৰিভুৱন বিমানবন্দৰত উৰণৰ সময়তে জ্বলি বিমান, 18 লোকৰ মৃত্যু। বিমান দুৰ্ঘটনাত নিহতসকল কাৰিকৰী বিভাগৰ কৰ্মচাৰী। আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনীয়ে চলাই উদ্ধাৰ অভিযান। ভূটানত আদানী গ্ৰুপৰ অধ্যক্ষ গৌতম আদানী মঙলবাৰে ভূটানৰ খাফডা আৰু মুন্দ্ৰা বন্দৰত থকা আদানীৰ 30 GW নবীকৰণযোগ্য শক্তিৰ স্থান পৰিদৰ্শন কৰে। বাংলাদেশৰ হিংসাত্মক পৰিস্থিতিৰ লগত জড়িত 2500 লোকক গ্ৰেপ্তাৰ। ছাত্ৰৰ প্ৰতিবাদত এতিয়া উত্তাল। বাংলাদেশ কৰ্তন হৈ আছে ইণ্টাৰনেট সেৱা।
অলিম্পিকৰ পূৰ্বে পেৰিছত লোমাহৰ্ষক ঘটনা এগৰাকী অষ্ট্ৰেলিয়াৰ মহিলাক দলবদ্ধ ধৰ্ষণ পাঁচটাকৈ অনুপ্ৰৱেশকাৰীয়ে সংঘটিত কৰিলে এই লজ্জাজনক ঘটনা আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ ছিক্ৰেট ছাৰ্ভিছৰ পৰিচালকৰ পদত্যাগ ছিক্ৰেট ছাৰ্ভিছৰ পৰিচালক কিম্বাৰ্লি ছেটলে চৰকাৰী দায়িত্বৰ পৰা ল'লে অব্যাহতি কোভিডত আক্ৰান্ত হোৱা জো বাইডেনৰ স্বাস্থ্য ক্ৰমাৎ সুস্থিৰ হৈছে কোভিড টেষ্টত নিগেটিভ অহাৰ পাছতে জো বাইডেনে 25 জুলাই অৰ্থাৎ আজি দেশবাসীক সম্বোধন কৰিব বুলি জনায় ডেমক্ৰেটিক পাৰ্টীৰ নেতাগৰাকীয়ে